গীতিকা লাইট এণ্ড ছাউণ্ড চাৰ্ভিছ হৰভোগ ৱাইড নং তিনি সকলো ধৰণৰ ইলেক্ট্ৰনিক সামগ্ৰী নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান। ইয়াত 0% ডাউন পে'মেণ্টত সকলো ধৰণৰ ইলেক্ট্ৰনিক সামগ্ৰী যোগান ধৰা হয়। আপোনাৰ ঘৰত থকা পুৰণি টিভি জমা দি নতুন এল ই ডি টিভি পাবলৈ যোগাযোগ কৰক 9954256863 নম্বৰত। তেলচুৰাৰ ভিডিঅ'ৰ এটা অন্যতম চৰিত্ৰ জিতেন মাষ্টৰ খ্যাত জিতুল ৰাজবংশী আৰু নাই। যোৱা কিছুদিন ধৰি তেওঁ দুৰাৰোগ্য কৰ্কট ৰোগত ভুগি আছিল। হাস্পাতালৰ বিছনাত মৃত্যুৰ আক্ষণলৈকে যুঁজি আছিল জিতুলে। অৱশেষত নিয়তিৰ ওচৰত হাৰ মানিলে জিতুল ৰাজবংশীয়ে। সঁচাই নিয়তি বৰ নিষ্ঠুৰ। অকালতে আমাৰ মাজৰ পৰা কাঢ়ি লৈ গ'ল অসমৰ এগৰাকী সুযোগ্য সন্তান জিতুল ৰাজবংশীক। হেৰাই গ'ল ফয়েজ আছাম পৰিয়ালবৰ্গৰ মাজত জিলিকি থকা এটি সোণবৰণীয়া হাঁহি। আৰু শুনিবলৈ নাপাব জিতেন মাষ্টৰৰ মুখৰ পৰা ওলোৱা সেই খুহুতীয়া শব্দবোৰ। সম অসমবাসীক হহুৱাই অহা জিতুল আজি যেন সকলোকে কন্দুৱাই গুচি গ'ল কোনোবা অজান দেশলৈ। হৰভোগ 24ৰ তৰফৰ পৰা তেওঁৰ পৰিয়ালবৰ্গলৈ যাচিলোঁ গভীৰ সমবেদনা, লগতে তেওঁৰ আত্মাই যাতে চিৰশান্তি লাভ কৰে। ব্যুৰ' ৰিপৰ্ট, হৰভোগ 24।